অখিল গৈনাগৰে জামিনত দোষমুক্ত হল নিয়াৰ গোটেই প্ৰক্ৰিয়াটোৰ পৰা। গতিকে এই সম্পৰ্কত আপোনাৰ প্ৰতিক্ৰিয়া? মইতো এটাই কথা জানো, মই জি এম চি ডক্টৰবিলাকক সুধিছো যে আপোনালোকে বেমাৰী বুলি কৈ থকা মানুহজন ইমান এক্টিভ কেনেকে হৈ গল? এতিয়া জি এম চিৰ ওপৰত এটা আই থিংক আমি জি এম চি ডক্টৰবিলাকক সুধিছো যে পেয়িং কেবিন এটা ইমান দিনটো কোনোবা দুখীয়া মানুহক বঞ্চিত কৰি থকা হৈছিলে, এটা পেয়িং কেবিনত এক বছৰ এজন মানুহ আছে, ইটোৰ পিছত সিটো বেমাৰ, আজি ফিষ্টুলা, কালি পাইলছ, কালি চাইকেট্ৰিকেলি আপছেট, মানে বাৰ বিধমান বেমাৰৰ চাৰ্টিফিকেট। আৰু এতিয়াতো একদম ধুনীয়াকৈ ঘূৰি আছে, তাৰমানে মোৰ গোটেই প্ৰশ্নটো ডাক্তৰখিনিৰ লগত এইখন কি চাৰ্টিফিকেট আছিলে, বেমাৰ আছিল নে নাই? গতিকে এইটো এটা বহুত লাখ টকাৰ প্ৰশ্ন হৈ গৈছে। কিবা ইনকোৱাৰী হ'ব নেকি? এইবিলাক কথাত ইনকোৱাৰী কৰাটো ভাল নহয় বা ইমান ভিতৰত মানে কোনো সংঘৰ্ষ বা পলিটিকেল ডিফাৰেঞ্চ ব্যক্তিগত পৰ্যায়লৈ লৈ যাব নালাগে আৰু ইনকোৱাৰী টিনকোৱাৰী কৰা ঠিক নহয়। কিন্তু এটা যে এই যে অপৰাধী হলে বা যিকোনো অপৰাধীয়ে হওক বা যিকোনো দোষমুক্তই হওক মেডিকেলত আহি যে পুৰা নিগাজিকৈ বহি লয় আৰু জামি লোৱা দিনাখনে ভাল পাই যায়, এইটো কি ভিটামিন জানি থলে আমাৰো কেতিয়াবা লাভ হব? ইলেকশ্যন ইলেকশ্যন কৰি যেতিয়া আমাৰ ৰাতি ভাগৰ লাগে, সেই ভিটামিনটো আমিও যদি খাই দিওঁ আমাৰো দুখ আমাৰো ভাগৰ চব নোহোৱা হৈ যাব। গতিকে সেই ভিটামিনটো গুৱাহাটী মেডিকেল কলেজে আমাক চবক জনাই দিলে, তেতিয়া আপোনালোকে সাংবাদিক কেতিয়াবা কষ্ট কৰি ৰাতি ভাগৰ লাগে, ৰাতিপুৱা কাম কৰিব মন নাযায়, গতিকে আমাৰ জি এম চিত আৱিষ্কাৰ হোৱা এই পাৰ্টিকুলাৰ ভিটামিনটো যদি আমি পাই যাওঁ তেতিয়া আমাৰ চবৰে ভাল। গতিকে সেই ভিটামিনটোৰ নামে জানিব লাগে, বাকী একো কথা নাই। চৰকাৰ কৰাটো সকলোৰে অধিকাৰ আছে, এইটোতো কিয় আপুনি চৰকাৰটো চি পি এম এল এও কয়, চি পি আইও কয়, আমাৰ ইউ ডি এফেও কৈ আছে, কিন্তু আজিৰ ডেটত চৰকাৰ কৰাৰ সম্ভাৱনাটো ইউ ডি এফৰ বেছি আছে, তেওঁলোকে ভোট বেছি পাই আছে নহয়। আপোনালোকে যদি চাই এটা কম্পেয়াৰ কৰে যে অখিল গগৈতকৈ বদৰুদ্দিন আজমলে বেছি ভোট পাইছে, গতিকে এতিয়া নিউট্ৰেলি যদি আমি চাওঁ চৰকাৰ কৰাৰ কাৰ সম্ভাৱনা আছে, আজমলৰ সম্ভাৱনাটো বেছি ভোটৰ যদি বাকচ গণ্তি কৰে। আৰু বাকী কথাটো কৈছে যে এইবাৰ যি বিগত ইলেকশ্যন ইলেকশ্যন যদি তেওঁ বাহিৰত থাকিলে হয় তেতিয়াহলে বিজেপিক তেওঁ জিকিবলৈ নিদিলে হয়। চক, মই এটাই কথা জানো যে মই শব্দটো খুব বেয়া, যদি কলেহেঁতেন আমি বাহিৰত থাকিলেহেঁতেন শুনি ভাল লাগে, বাকীটো তেওঁৰ কথা, হয়তো হয়ো তেওঁ থাকিলে হয়তো কিবা বেলেগ ৰিজাল্ট হলে, সেইটোনো মই কেনেকে চাম, মইতো সেইটোত অকল ভগৱানেহে জানিম ছাৰ, অন মেনি অকেশ্যনছ সেইটো ভগৱানে কি ভাবি থৈ দিছে, ভগৱানৰ হয়তো ইচ্ছা আছিল মই মুখ্যমন্ত্ৰী হওঁ, গতিকে এইটো ওপৰৱালাৰ কথা, আমিতো ভগৱানক বিশ্বাস কৰা মানুহ ছাৰ, অন মেনি অকেশ্যনছ।